আজি মই স্বচ্ছতাক আৰু এখোপ আগুৱাই লৈ যাব খুজিছো তৃতীয় বৰ্গৰ এ ডি আৰ পৰীক্ষা সমাপ্ত হ'ল এতিয়া মই এটা নতুন কথা ক'ব খুজিছো সাতাইশ তাৰিখে চেবাক আপোনালোকে আবেদন কৰিব পাৰিব মাত্ৰ পঞ্চাছ টকা দি যে আপোনালোকে যিখন অ' এম আৰ চিট লিখিছিলে সেই অ' এম আৰ চিটৰ এটা ফটো কপি আপোনালোকক লাগে বুলি অৰ্থাৎ আপোনালোকে লিখি থৈ অহা অ' এম আৰ চিটখন সাতাইশ তাৰিখৰ পৰা ছেবাৰ কাৰ্যালয়ত আবেদন কৰি ছেবাই তাৰ ধুনীয়া বিজ্ঞাপন দিব কেনেকে এডভাৰ্টাইজ কেনেকে আবেদন কৰিব লাগে আপোনালোকে চেণ্টাৰত জমা দি থৈ অহা অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পঞ্চাছ টকা জমা দি ছেবাৰ পৰা লৈ আহিব পাৰিব ফটো কপিৰ খৰচ পঞ্চাছ টকা ঘৰত লৈ আহি অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পৰীক্ষা কৰিব পাৰিব যে মই শুদ্ধ উত্তৰ দি আহিলো নে নাই শুদ্ধ উত্তৰটো কি আঠাইশ তাৰিখে আমি এনচাৰ কিটো ছেবাৰ ৱেবচাইটত আমি প্ৰকাশ কৰিম অৰ্থাৎ সাতাই পৰা আপোনালোকে অ এম আৰ চিটখন আবেদন কৰি ছেবাৰ পৰা ল'ব পাৰিব আঠাইছ তাৰিখে ছেবাৰ ৱেবছাইটত এনচাৰ কি প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ কি হোৱা উচিত তাকো আপোনালোকে চাব পাৰিব অৰ্থাৎ ঘৰতে বহি মইনো কিমান নম্বৰ পালোঁ অ এম আৰ চিটখন হাতত উলিয়াই লওক এনচাৰ কি লগত মিলাই চাওক আৰু এশৰ ভিতৰত পঞ্চাছৰ ভিতৰত মই কিমান নম্বৰ পালোঁ সেয়া ঘৰতে বহি মই হিচাপ উলিয়াই ল'ব পাৰিম অৰ্থাৎ ৰিজাল্ট দিয়ালৈ অপেক্ষা কৰিবই নালাগে ভাৰতৰ কোনো প্ৰদেশতে এনেকুৱা সিদ্ধান্ত আগত গ্ৰহণ কৰা হোৱা নাছিল অ' এম আৰৰ কপিও পাব আৰু এনচাৰ কিটো উপলব্ধ হ'ব এতিয়া আৰু এটা আমি স্বচ্ছতাক আৰু এখোজ আগুৱাই কিটো আপোনালোকে চালে চাই পেলাই মনত খুদুৱনি লাগিলে যে এইটো প্ৰশ্নৰ এইটোতো উত্তৰ নহয় উত্তৰটো বেলেগহে হ'ব লাগিছিলে পাঁচশ টকা দি আপোনালোকে ছেবাক জনাব পাৰিব যে আপোনালোকে প্ৰস্তুত কৰা উত্তৰটো ভুল হৈছে উত্তৰটো আচলতে পঞ্চপাণ্ডৱৰ তৃতীয়জন সন্তান ভীম নহয় অৰ্জুন ছেবাই ভীম বুলি এনচাৰ কিট লিখিলে আপোনালোকে শুদ্ধ কৰি দিলে চেবাক যে আপোনালোকৰ এন্সাৰ কিটো ভুল আচলতে পঞ্চপাণ্ডৱৰ তৃতীয়জন অৰ্জুন অৰ্থাৎ আপোনালোকে ছেবাক এটা ভুল শুধৰাই দিলে তৎকালীনভাৱে সেই পাঁচশ টকাটো আপোনালোকে উভতাই পাব পাঁচশ টকা আমি এইকাৰণেই ফিজ লৈছো নহলে সকলোৱে এনচাৰ কিটো ভুল বুলি হাৰাশাস্তি কৰাৰ ৰাস্তাও ল'ব পাৰে যাতে হাৰাশাস্তি কৰাৰ ৰাস্তা নলয় সেইবাবে আমি এটা পাঁচশ টকা ল'ম কিন্তু যদি আপোনালোকৰ পৰামৰ্শ শুদ্ধ হয় আমি সেই পাঁচশ টকাটো উভতাই দিম অৰ্থাৎ আজি মই স্বচ্ছতাৰ দিশত তিনিটা কথা কলো অহা সাতাইছ তাৰিখৰ পৰা স্বচ্ছ পৰীক্ষাৰ ক্ষেত্ৰত মই তিনিটা নতুন সিদ্ধান্ত আজি মই ঘোষণা কৰিলোঁ এটা হ'ল যে আপোনালোকে অ' এম আৰ চিটটো যিটো চিটত আপোনালোকে আনচাৰ কৰি আহিছে তাৰ ফটো কপিটো অহা সাতাইছ তাৰিখৰ পৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰিব ছেবাৰ কাৰ্যালয়ৰ পৰা তাৰ প্ৰচিডিউৰটো বিজ্ঞাপনত আহিব পঞ্চাছ টকা দি আবেদন কৰিব লাগিব পঞ্চাছ টকাও ফটো ষ্টেটৰ খৰচ দ্বিতীয়তে আঠাইশ তাৰিখে আপোনালোকে এনচাৰ কিটো পাব যাতে অ' এম আৰ আৰু এনচাৰ চিটটো মিলাব পাৰে আৰু এনচাৰ কিটোত যদি আপোনালোকে কিবা ভুল দেখে সেইটোও আপোনালোকে ছেবাক জনাব পাৰিব পাঁচশ টকা দি আৰু আপোনাৰ পৰামৰ্শ বা আপোনালোকে আপুনি যিটো ভুল বুলি ক'লে সি যদি বিশেষজ্ঞসকলে সঁচাই ভুল বুলি কয় আমি আপোনাক সেই পঞ্চাছ টকাটো পাঁচশ টকাটো আমি উভতাই দিম একাংশ পৰীক্ষাৰ্থীয়ে আমাক প্ৰশ্ন কৰিছিল যে অ' এম আৰ চিটত ফটোটো কিয় দিছে মই চালো অন্ধ্ৰ প্ৰদেশ মহাৰাষ্ট্ৰ আজিকালি সকলো ৰাজ্যৰ পৰীক্ষাত অ এম আৰ চিটৰ লগত ফটো দিয়ে যাতে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰে আজি মই ছেবাৰ বিষয়াসকলৰ লগত কথা পাতিছিলো তৃতীয় শ্ৰেণীৰ অ এম আৰ চিট ইতিমধ্যে বনোৱা হৈ গল ড্ৰাইভাৰ বা তৃতীয় শ্ৰেণীৰ আন পষ্টৰ কাৰণে আপোনালোকৰ মনোভাৱক কাৰণ বহুতে কৈছিল যে আমাৰ আইডেণ্টিটিটো ৰিভিল হ'ব পাৰে আপোনালোকে কোৱা কথাটো নিশ্চয় কিছু মেৰিট আছে সেই ভৱিষ্যতৰ ৰিক্ৰুইটমেণ্ট পৰীক্ষাত এ ডি আৰিৰ পৰীক্ষাত অ' এম আৰ চিতত ভৱিষ্যতে ফটো লগোৱা অ' এম আৰ চিত ব্যৱহাৰ নকৰিবলৈ মই ছেবাক পৰামৰ্শ দিছোঁ তেওঁলোকে মোক কৈছে যে ছাৰ ঊনত্ৰিছ তাৰিখৰ পৰীক্ষাত এয়া সম্ভৱ নহ'ব কিন্তু নৱেম্বৰৰ পৰা যি অক্টোবৰত যি আমাৰ পৰীক্ষা হ'ব তাত আমি অ' এম আৰ চিতত ফটো নাৰাখো অৰ্থাৎ এইখন চৰকাৰক কোনোবাই ইতিবাচক সমালোচনা কৰিলে ইতিবাচক পৰামৰ্শ দিলে তাক গ্ৰহণ কৰাৰ সততা আৰু সাহস আমাৰ আছে কাৰণ মই সদায় বিশ্বাস কৰো মুখ্যমন্ত্ৰী বা